এনেকে টেকেলিবোৰ ৰং কৰি কৰি বিকিবলৈ সাজু কৰিছে বোলে মুকুটা দুটা ইমান মৰম লাগিলে একদম চকুত লাগিলে দুটা লৈ আহিলোঁ সঁচাকে দেই বৰ ধুনীয়া লাগিছে আগফালে সজাই দিছা পেপেটি ধনিয়া খেয়ে হেনো কিবা জানি শিকিছিলে হেনো ক'বা মই বোলো বৰ ধুনীয়া কামটো শিকিলা দেই বোলো লাভ আছে বৰ বোলো বহুত দাম লৈ আনিছে মোৰ ঘৰ মানুহ বোলে দুটাতে যেনিবা সেই 300 টকা দিলে আৰু দুটা নহ'লে এটাতে 300 টকা দিছে মাখন বাইদেউ কি কৰিছে মই এইপিনে সেই ভেকুৰ কাৰণে আহিছিলোঁ বোলো সোমাই যাওঁ মাখন বাইদেউ কিনো কৈছে কলৰ ভাজন বাগৰি বাগৰি দেহা বৰ লাজৰ মেঘালি চুলিৰে হ'ল নাগাছে বাইদেউ এ মই হেৰি চেপেটি বাইদেউ ঘৰলৈ গৈছিলোঁ তাৰপিছত ৰেণুকীয়ালৈকে ইমান ধুনীয়া ধুনীয়াকৈ বস্তুবোৰ বনাই আছে মাটিয় এইটো সেই মাটিয় হেৰি হয় ফিল্টাৰ এইটোত বালি তাৰপিছত শিল তাৰপিছত আৰু কেইটামান এই সৰু সৰু শিল দিলে এইটো পানী ধুনীয়াকৈ ওলাব তলেদি একদম ফিল্টাৰ ৰকম ওলাব চাৰে 300 লৈছে এইটো ঠিকতে পাইছোঁ পাই একদম ঠাণ্ডা ঠাণ্ডা লাগি থাকিব আৰু বাহিৰৰ ফালৰ পৰা ইমান ধুনীয়াকৈ ফুলজোল অঁকা আছে মই বেলেগ ভাল পাইছোঁ আপুনিও ল'ব পাৰিব বেলেগ মজা আছে অঁ যাম যাম কাইলৈ গোটেই গাঁওখন এক পাক মাৰিম মই কাষত কলচি ৰাধে ঐ ৰাধে ঐ নদীৰে ঘৰত লৈ বৌ
তুরনু বলিয়া না মারার দয়ের। হেরা হনিসা, হ্যাঁ হেরা ও সেপেতি ওই সাপনি আহিলে হ্যাঁ টেকেলি সব বিকি হয় এবার দিয়ে বসা খাইছে দেখুন। অ টেকেলি গুটেকটা বিকি হল গম পানে বেলে ফুট লাগিছে মোর বজা কই লৈছো এ আমাল অথো কানে স্কুল বেগ এটা আনছো তা ফটা বেগটো হিলো লৈ যায় স্কুল তহঁতৰ কাৰণে তোৰ কাৰণে কাপোৰ জানিছো আৰু আমাৰ এনুকি কাৰণে চেল চেলোৱাল নে কি তেনেকুৱা জানিছো আৰু ফল মূলখিনি লৈ যাবিচোন কাইলৈ বিশ্বকৰ্মা পূজা নহয় জানো আৰু নিয়মটো কৰিম আৰু খেলাখন আছে যদিও আৰু বিশ্বকৰ্মা পূজা পাতিব লাগে। আহা খণ্ডত লগ পাম দেই বন্ধুসকল আজিলৈ আহিছোঁ।